হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2025 Bigbasket প্ৰাইভেট জবছ ভেকেন্সি আসাম প্ৰাইভেট জবছ তো আজি যি সমূহে প্ৰাইভেট সেক্টৰত এতিয়াও পোষ্ট বিচাৰি আছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় এই পোষ্ট সমূহৰ কাৰণে আবেদন কৰি যাব পাৰিব ইয়াতে আপোনালোকৰ বিগবাস্কেটৰ ফালৰ পৰা প্ৰাইভেট জব মুকলি কৰা হৈছে ইন্টাৰেষ্টেড পাৰসন সকলে আবেদন কৰি ল'ব পাৰিব ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই এটা কমেন্ট দেখাব বিচাৰিছো যেটো কমেন্ট জুৱা কালি কৰা হৈছিল কমেন্টটো কৰিছে কবিতা নাথে তেও কমেন্ট কৰিছে যে থ্যাঙ্কস স্যাৰ মই আপোনাৰ এড চাই জয়েনিং কৰিছিলো জবটো কৰি ভাল পাইছো তো আপোনালৈ বহুত শুভেচ্ছা থাকিল সদায় ভালকৈ কাম কৰি যাব যি সকলে কমেন্ট কৰি থাকে আপোনাৰ ভিডিও চাই কোনে জব পাইছে প্ৰমাণ দিব পাৰিব নেকি তো প্ৰমাণ হিচাপে এই কমেন্টটো আপোনালোকে দেখিব পাৰিছে কবিতা নাথে আমাৰ এড চাই চাকৰি পাইছে তো আপোনালৈ বহুত শুভেচ্ছা থাকিলে আৰু বহুতে আমাৰ এড চাই জব পাইছে যি সমূহ মই আগতে শেয়াৰ কৰিছো যদি আপোনালোকে চাব বিচাৰে পোষ্টত গৈ যি সমূহ পোষ্ট শেয়াৰ কৰিছো তাত গৈ আপোনালোকে চাব পাৰিব তো আজি বহুকেইটা ভাল পোষ্ট মুকলি কৰা হৈছে যদি ইন্টাৰেষ্টেড হয় সব প্ৰাৰ্থী সকলে আবেদন কৰি ল'ব পাৰিব আজি এক নম্বৰ পোষ্টটো মুকলি কৰিছে বিগবাস্কেটৰ ফালৰ পৰা ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ষ্ট'ৰ সুপাৰভাইজাৰ বিভাগত তো বিগবাস্কেটৰ ফালৰ পৰা ষ্ট'ৰ সুপাৰভাইজাৰ বিভাগত পোষ্ট মুকলি কৰিছে জব লোকেশন হৈছে গুৱাহাটী এই পোষ্টটো আপোনালোকে গুৱাহাটীত কৰিব লাগিব জব ডেসক্ৰিপচন ইয়াতে গুটেখিনি দিয়া হৈছে ভালদৰে পঢ়িয়ে বা চাই ল'ব যদি এলিজিবল হয় ইছুক প্ৰাৰ্থী সকলে আবেদন কৰিব পাৰিব আবেদন কৰিবৰ কাৰণে আপোনালোকে ইয়াতে যোনটো মেইল দেখা পাইছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 29 সেপ্টেম্বৰলৈকে যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব আৰু আপোনালোকে এই জবটো কৰাৰ বাবদ কিমান টকা দৰমহা আশা কৰে সেইটো আপোনালোকে মেনশন কৰি দিব ইয়াৰ পিছতে 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নিউজ অফ ওপেনিং এট SSB Skoda ডিলাৰশ্বিপ সেকেন্ড পোষ্টটো মুকলি কৰিছে SSB Skoda ডিলাৰশ্বিপৰ ফালৰ পৰা জব লোকেশন হৈছে খানাপাৰা আৰু মালিগাঁৱত এই পোষ্টটো মুকলি কৰিছে ফ্ৰেছাৰ এণ্ড এক্সপেৰিয়েন্স ক্যান এপ্লাই তো এই পোষ্ট সমূহৰ কাৰণে ফ্ৰেছাৰ ক্যান্ডিডেট যোন সকলৰ একেবাৰে এক্সপেৰিয়েন্স নাই সেই সকলে লগতে যোন সকলৰ এক্সপেৰিয়েন্স আছে দুই সকলে আবেদন কৰিব পাৰিব প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে GM সেলস জেনেৰেল মেনেজাৰ সেলস ফৰ শিলং আৰু যোৰহাটৰ কাৰণে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে সেকেন্ড পোষ্ট আছে এক্সপেৰিয়েন্স সেলস মেনেজাৰ তাৰ পিছতে আছে মাৰ্কেটিং মেনেজাৰ সেলস টিম লিডাৰ সেলস কনসালটেন্ট ফৰ মাৰ্কেটিং শোৰুম হোষ্টেছ CRM CDM টেলিকলাৰ EDP একাউন্টেন্ট এক্সচেঞ্জ এক্সিকিউটিভ আৰু এক্সচেঞ্জ মেনেজাৰ তেতে বহুকিটা পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে SSB Skoda ডিলাৰশ্বিপত খানাপাৰা বা মালিগাঁও আন্ডাৰত জব কৰিব বিচাৰে খানাপাৰা বা মালিগাঁও লোকেশনত তো এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দেখা পাইছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আপোনালোকে আবেদন কৰিছে ইয়াৰ কাৰণে ওয়াক ইন ইন্টাৰভিউ লোৱা হ'ব ওয়াক ইন ইন্টাৰভিউ এড্ৰেছটো মেনশন কৰা হৈছে আপোনাৰ স্কোডা খানাপাৰা গুৱাহাটী 781029 তো এটা যোনটো এড্ৰেছ মেনশন কৰা হৈছে এই এড্ৰেছত গৈ আপোনালোকে যিকোনো এদিন গৈ পেলাই ওয়াক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব
মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব পোষ্টসমূহ আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে NEECON Group of NEECON India Private Limited is hiring for Guwahati head office তো এই পোষ্টটো মুকলি কৰা হৈছে NEECON গ্ৰুপৰ ফালৰ পৰা প্ৰাইভেট লিমিটেডৰ আন্ডাৰত পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ৰিসেপশ্যনিষ্টৰ বিভাগত গুৱাহাটী হেড অফিচতে আপোনালোকে কাম কৰিব লাগিব ইয়াৰ কাৰণে এক্সপেৰিয়েন্স 1+ ইয়াৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ডাটা এন্ট্ৰি এমএছ অফিচ গুগল ওয়ার্কস্পেস good communication and basic knowledge of the construction industry তো প্ৰথমৰ যোনটো ৰিসেপশ্যনিষ্টৰ পোষ্ট হয় পোষ্টৰ কাৰণে বহুকেইটা এলিজিবিলিটি বিচৰা হৈছে 1+ ইয়াৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ডাটা এন্ট্ৰি এমএছ অফিচ গুগল ওয়ার্কস্পেসৰ ওপৰত তো এই গুটেখিনিৰ ওপৰত আপোনালোকৰ একতকৈ অধিক এক্সপেৰিয়েন্স থাকিব লাগিব বছৰ ইয়াৰ লগতে গুড কমিউনিকেশ্যন এণ্ড বেসিক নলেজ বিচৰা হৈছে কনষ্ট্ৰাকচন ইণ্ডাষ্ট্ৰীৰ ওপৰত সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ইঞ্জিনিয়াৰৰ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ডিপ্লোমা বিই বিটেক সিভিল মেকানিক্যাল বিচৰা হৈছে আৰু এক্সপেৰিয়েন্স 3+ ইয়াৰ এক্সপেৰিয়েন্স বিচাৰিছে অটোকাড এমএছ অফিচ গুগল শিট ইমেইল সাইট ডকুমেন্টেশন এণ্ড procurement handling তো এইখিনিৰ ওপৰত আপোনালোকৰ সেকেন্ড পোষ্টৰ এলিজিবিলিটি বিচাৰিছে 3 বছৰতকৈ অধিক এক্সপেৰিয়েন্স বিচৰা হৈছে লগতে ডিপ্লোমা বিই বিটেক সিভিল মেকানিক্যাল সকলে ইঞ্জিনিয়াৰৰ পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থী সকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু যেতিয়া আপোনালোকে বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিছে কন্টাক্ট নম্বৰ এটা দিয়া হৈছে যদি আপোনালোকে পোষ্ট কেটাৰ বিষয়ে ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 7099129969 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 29 সেপ্টেম্বৰ লৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেট একাউন্টেন্ট ফৰ গুৱাহাটী ফৰ এনজিও ৰান গভৰ্নমেন্ট প্ৰজেক্ট তো এই পোষ্টটো মুকলি কৰা হৈছে একাউন্টেন্টৰ বিভাগত গুৱাহাটী এটা এনজিও ৰান গভৰ্নমেন্ট প্ৰজেক্টৰ কাৰণে একাউন্টেন্টৰ বিভাগত পোষ্ট মুকলি কৰিছে জব লোকেশনটো হৈছে গুৱাহাটীত এই পোষ্ট আপোনালোকে কৰিব পাৰিব যদি ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থী সকলে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব যেহেতু একাউন্টেন্টৰ পোষ্ট হয় সেইভাবে বিকম এমকম সকলে আবেদন কৰিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে দুটাকৈ 9101611863 আনটো হৈছে 6003963728 এই নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 30 সেপ্টেম্বৰ লৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে শ্ৰী শংকৰদেৱ নেত্ৰালয় ইনভাইট এপ্লিকেশন ফৰ আৰ্জেন্ট ৰিক্ৰুটমেন্ট অফ দা বিলো মেনশন পোষ্টটো মুকলি কৰা হৈছে শ্ৰী শংকৰদেৱ নেত্ৰালয় ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ফেকাল্টি বিভাগত দুটা পোষ্ট মুকলি কৰিছে কন্টেক্সুৱেল বেচিছত ইজ নট এবভ 35 ইয়াৰ্স 35 বছৰতকৈ অধিক হ'ব নোৱাৰিব এজ লিমিট শিক্ষাগত অৰ্হতা এম অপটোমেট্ৰি প্ৰিফাৰেন্স উইল বি গিভেন টু দা ক্যান্ডিডেট উইথ মিনিমাম 1 year টিচিং এক্সপেৰিয়েন্স তো এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা এম অপটোমেট্ৰি বিচৰা হৈছে আৰু প্ৰিফাৰেন্স পাই যাব যোনসকলৰ মিনিমাম 1 বছৰতকৈ অধিক টিচিং এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব কন্টাক্ট নম্বৰ দিয়া হৈছে 0361223344 আনটো হৈছে 228921 এতে দুটাকৈ ল্যান্ডলাইন নম্বৰ দিয়া হৈছে যদি আপোনালোকে এই পোষ্টৰ বিষয়ে ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰ কেটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব
আৰু এটা এড্ৰেছ দিয়া হৈছে ডাইৰেক্ট আপোনালোকে এই এড্ৰেছত গৈও এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব অনলি শৰ্টলিষ্ট কেণ্ডিডেট উইল বি কল ফৰ ইণ্টাৰভিউ তো শৰ্টলিষ্ট মুকলি কৰা হ'ব যোনসকলৰ শৰ্টলিষ্টত নাম আহিব তেওঁলোকক ইণ্টাৰভিউৰ কাৰণে মাতা হ'ব যদি আপোনালোকে ইণ্টাৰভিউ দি ভালদৰে পাছ কৰিব পাৰে পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 অক্টোবৰলৈকে পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেণ্ট ভেকেন্সি ফৰ daycare ইনচাৰ্জ ফৰ 3 ফিমেল কেণ্ডিডেট হেভিং পিৰিয়ড এক্সপিৰিয়েন্স ইন প্ৰি-স্কুল মাষ্ট বি ফ্লুৱেণ্ট ইন ইংলিছ হিন্দী এণ্ড আছামিজ তো এই পোষ্টটো মুকলি কৰা হৈছে daycare ইনচাৰ্জৰ বিভাগত 3 গৰাকী মহিলা কেণ্ডিডেট বিচৰা হৈছে ইনচাৰ্জৰ বিভাগত পোষ্টটো মুকলি কৰিছে আৰু ইয়াৰ কাৰণে জানিব লাগিব ইংলিছ হিন্দী আৰু অসমীয়া এই তিনিটা ল্যাঙ্গুৱেজ আপোনালোকে ভালদৰে জনা হ'ব লাগিব পোষ্টটো মুকলি কৰা হৈছে প্ৰি স্কুলৰ ফালৰ পৰা পিৰিয়ড এক্সপিৰিয়েন্স থকা হ'ব লাগিব যদি আপোনালোকে ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব ওয়াৰ্কিং টাইমটো দিয়া হৈছে 8:30 পৰা আপোনালোকৰ ডিউটি আৰম্ভ হ'ব আৰু আবেলি 5:30ত আপোনালোকৰ ডিউটি শেষ হ'ব তো এইখিনি সময় আপোনালোকে ডিউটি কৰিব লাগিব ইয়াতে এড্ৰেছ দিয়া হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব থকা আৰু খোৱা আপোনালোকক সুবিধা দিয়া হ'ব ভেটাপাৰা গুৱাহাটীত এই পোষ্টটো মুকলি কৰা হৈছে যদি ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 8811075031 এই নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 29 ছেপ্টেম্বৰলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ